তা আছে ফাইনেল রিপোর্ট। দিসপুর নহয়, তেজপুরলৈহে যাব ভূপেন বৰা। এয়া হৈছে মুংগেৰী লাল কে হাসিন স্বপ্নে। মুংগেৰী লালৰ সৈতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক বাৰে বাৰে তুলনা কৰিছে এতিয়া বিজেপিৰ নেতা মন্ত্ৰীসকলে। মন্ত্ৰী পীযুষ হাজৰিকায়ো তুলনা কৰিছে। 2026ৰ নিৰ্বাচনত ভূপেন বৰা অসমৰ মুখ্যমন্ত্ৰী হ'ব বুলি নিজেই কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে আৰু কটাক্ষ কৰে ভূপেন বৰাক। আনহাতে এইবাৰ বিধানসভা নিৰ্বাচনতো ভূপেন বৰা চতুৰ্থবাৰৰ বাবে হাৰিব আৰু কংগ্ৰেছে মাত্ৰ 2026ৰ বিধানসভা নিৰ্বাচনত 7-8খনহে আসন পাব বুলিও কটাক্ষ কৰে পীযুষ হাজৰিকাই। ইফালে ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছ দলটো তাচপাতৰ দৰে খহি পৰিল বুলিও সমালোচনা কৰে মন্ত্ৰীগৰাকীয়ে। ভূপেন বৰা ডাঙৰীয়াটো চতুৰ্থবাৰৰ কাৰণে হাৰিব আৰু মই ভাবোঁ তেখেত দিছপুৰলৈ নাযাব, তেখেত চাগে তেজপুৰলৈ যাব। তেওঁৰ অলিক কল্পনা, তেওঁ মুংগেৰী লালেই হ'ব। কাৰণ তেখেতে কয় যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত য'তে হয় তাতে ইলেকশ্যন খেলিব। মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত তেখেত অতি কমেও 1-1.5 লাখ ভোটৰ ব্যৱধানত হাৰিব আৰু চতুৰ্থবাৰৰ বাবে একেৰাহে হাৰিব। আৰু কংগ্ৰেছে অহা বিধানসভা নিৰ্বাচনত 7-8টা ছিটত জিকিব। গতিকে তেওঁলোকৰ অলিক কল্পনা, তেওঁলোকৰ মুংগেৰী লালৰ সচিন স্বপ্না, তেওঁলোক ৰাইজৰ মাজত নাই। নিজৰ দলটোৰ ওপৰত কণ্ট্ৰল নাই, অসমৰ মানুহক কেনেকৈ কণ্ট্ৰল কৰিব, অসমৰ মানুহে কেনেকৈ কাম কৰিব? দলটোক একো কৰিব নোৱাৰিলে, দলটোক শক্তিশালী কৰিব নোৱাৰিলে। ভূপেন বৰা ডাঙৰীয়া যেতিয়া সভাপতি হৈ থাকিলে তেতিয়াই দলটো তাচপাতৰ ঘৰৰে হৈ গ'ল। তেখেতে অসমখনক কেনেকৈ বচাব? গতিকে তেখেতৰ অলিক কল্পনা, তেখেত চতুৰ্থবাৰৰ কাৰণে হাৰিব। খোৱাঙৰ আজাৰগুৰিত মন্ত্ৰী বিমল বৰাৰ নিৰ্বাচনী প্ৰচাৰ। আজাৰগুৰিস্থিত আকাশী দেৱী মন্দিৰত অনুষ্ঠিত সভাত দলীয় কৰ্মকৰ্তা আৰু স্থানীয় ৰাইজৰ সৈতে মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে। ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক বিপুল ভোটত জয়ী কৰাৰ আহ্বান কেবিনেট মন্ত্ৰীগৰাকীৰ। ভাষণ প্ৰসংগত লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে আক্ৰমণাত্মক মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। লুৰিণজ্যোতিয়ে কংগ্ৰেছৰ লগত মিত্ৰতা কৰি ৰাজনীতি কৰাৰ অভিযোগ বিমল বৰাৰ। সিংহৰ গৰ্জন, আমাৰ সিংহৰ গৰ্জন ষ্টাৰ্টআপ মাংস, এনেকুৱা মাংসৰ এনেকুৱা ষ্টাৰ্টআপ নিউ জেনেৰেশ্যনে যেনেধৰণে কৰ্মসংস্থাপন পাইছে, দে আৰ নাও নট জব ছিকাৰ বাট দে আৰ নাও জব ক্ৰিয়েটৰ। কেনেধৰণে ইন'ভেটিভ আইডিয়াৰে আমাৰ সমাজখন উজ্জীৱিত কৰিব পৰা যায়, কেনেধৰণে এই ষ্টাৰ্টআপৰ জৰিয়তে এই অঞ্চলত বসবাস কৰা মহিলাসকলে খাদ্য, তেওঁলোকে ঘৰুৱা উৎপাদন বৃদ্ধি কৰিব পাৰে, তেতিয়াহে সিংহ গৰ্জন হ'ব। তাৰমানে ইয়াতে যদি আপোনাৰ ধৰি লওক ভাল ধৰণে গাহৰি পালন কৰে, এওঁ তাত ষ্টাৰ্টআপ কৰিব, এওঁৰ প্ৰডাক্ট বাহিৰৰ কোনোবা বেলেগ কাণ্ট্ৰিয়ে হওক বেলেগ ষ্টেটৰে হওক তেওঁলোকে ক্ৰয় কৰিব আৰু অৰ্থনৈতিক বুনিয়াদ গঢ় লৈ উঠিব, আৰ্থসামাজিক। এতিয়া খোৱাঙত যদি ইয়াতে টায়াৰটো জ্বলি থাকে, কেৰাচিনডাল ঢালি পিনি কোনোবাই যদি দিছিলা কাটি হৌ হৌ হা হা চিঞৰি থাকে, এখেতৰ ষ্টাৰ্টআপলৈ কোনোবা মানুহ আহিব নেকি? আৰু অৱশেষত দিল্লী কেপিটেলছৰ বিৰুদ্ধে ৰাজস্থানৰ জয় হৈছে। IPLৰ খবৰ এয়া, 12 ৰাণত জয়ী হৈছে ৰাজস্থান ৰয়েলছ। 186 ৰাণৰ টাৰ্গেট অনুসৰণ কৰি 173 ৰাণতেই অল আউট হ'ল দিল্লী। ৰিয়ানৰ 84 ৰাণৰ বিস্ফোৰক ইনিংছ আছে ৰাজস্থান ৰয়েলছৰ হৈ। মাত্ৰ 45টা বলতেই 84 ৰাণ সংগ্ৰহ কৰে ৰিয়ান পৰাগে। ৰিয়ানৰ 84 ৰাণৰ ইনিংছত 7টা 4 আৰু 6টা 6 আছে। আৰু সেই IPLত অৰ্থাৎ ইণ্ডিয়ান প্ৰিমিয়াৰ লীগত ৰাজস্থান ৰয়েলছৰ জয় হৈছে আজি। দিল্লী কেপিটেলছৰ বিৰুদ্ধে আজিৰ খেলখন আছিল, 12 ৰাণত জয় হৈছে ৰাজস্থান ৰয়েলছৰ। 186 ৰাণৰ টাৰ্গেট অনুসৰণ কৰি 173 ৰাণতে অল আউট হ'ল দিল্লী। আৰু ৰাজস্থান ৰয়েলছৰ হৈ ৰিয়ান পৰাগে 84 ৰাণৰ এটা বিস্ফোৰক ইনিংছ আগবঢ়ায়। পৰৱৰ্তী খবৰ, শিৱসাগৰৰ প্ৰগতি চাৰিআলিত অঘটন, জ্বলি উঠিল এখন ছুইফ্ট বাহন। কথম্পি প্ৰাণৰক্ষা চালকৰ নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দিয়াই বাহনখনে। ডিভাইডাৰত খুন্দিওৱাৰ পাছতে জ্বলি উঠে বাহনখন। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত নিৰ্বাপন হয় জুই। এয়া এখন বাহনত লগা জুই দেখুৱাইছোঁ। এয়া শিৱসাগৰৰ প্ৰগতি চাৰিআলিৰ অঘটনৰ খবৰ দৃশ্য। এয়া জ্বলি উঠিলে এখন ছুইফ্ট বাহন, কথম্পিহে চালকৰ প্ৰাণৰক্ষা পৰিছে। নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দিয়াই বাহনখনে। ডিভাইডাৰত খুন্দিওৱাৰ পাছতেই জ্বলি উঠে এই বাহনখন। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত অৱশ্যে পাছত জুই নিৰ্বাপন হয়। ঘটনাটো এইফালৰ পৰা যিহেতু ৰাস্তাটো একেবাৰে ঠেক আৰু ইফালৰ পৰা ট্ৰাক এখন আহিছিলে,
আৰু ট্ৰাকখনৰ পৰা জাগা নাপায় অলপ বেছি স্পীড আছিল, স্পীড থকাৰ কাৰণে এই দুৰ্ঘটনাটো সংঘটিত হ'ল। আৰু ইয়াত যিটো ফ'ৰ লেনযুক্ত ৰাস্তা বনাইছে, চাৰি লেনযুক্ত যিটো ৰাস্তা বনাইছে, এই ৰাস্তাটোৱে এইটোৱে প্ৰথম নহয়, এনেকুৱা দুৰ্ঘটনা আৰু বহুত হৈছে আৰু এনেকুৱা দুৰ্ঘটনা হৈয়ে থাকিব যেতিয়ালৈকে সম্পূৰ্ণ হয়। কিমান কেইজন আছিলে চালক আৰু কিজন আছিল? চালক আৰু এজন লগত আছিলে। ইমান জোৰছে তেখেতে খুন্দাটো মাৰিছে পকাত, লগালগ গাড়ীখন জেগাতে জ্বলি গৈছে। বিজুলীক কলিতা মেধিয়ে চলাইছে জোৰদাৰ নিৰ্বাচনী প্ৰচাৰ। দিন ৰাতি একাকাৰ কৰি প্ৰতিদিনে প্ৰচাৰ অভিযানত ব্যস্ত হৈ পৰিছে গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থীগৰাকী। এম এম কেৰ দ্বাৰা জাপৰি গোগত অনুষ্ঠিত কাৰ্যসূচীতো প্ৰচাৰ চলালে প্ৰাৰ্থীগৰাকীয়ে। মিচিং ভাই বন্ধুৰ সঁহাৰি বিচাৰিছে বিজুলী কলিতা মেধিয়ে। নিৰ্বাচনৰ বাবে প্ৰবল আত্মবিশ্বাসী বিজুলী কলিতা মেধি। একে সময়ত একেলগে বিজেপি কৰা প্ৰতিদ্বন্দ্বীয়ে কোনো প্ৰভাৱ নেপেলায় বুলিও বিশ্বাসী প্ৰাৰ্থীগৰাকী। লগ পাই পেলাই খুব ভাল লাগিল আৰু তেওঁলোকে নিজেই তেওঁলোকে নিমন্ত্ৰণ দিছিলে। সেইটো আজি ৰাইজে আমাৰ প্ৰতি যি সঁহাৰি দিছে আৰু ৰাইজে যি মৰম দিছে আমি নথৈ উৎসাহী। এবাৰ ময়ৰাবাৰীবাসীলৈ মন্ত্ৰী পীযুষ হাজৰিকাৰ প্ৰশ্ন, ভোট দিব নে দুখ দিব? নগাঁও লোকসভাৰ প্ৰাৰ্থী সুৰেশ বৰা নিৰ্বাচনত জয়ী নহ'লেও চৰকাৰ বিজেপিৰে হ'ব। ভোট দিলেও কাম কৰিম, ভোট নিদিলেও কাম কৰিম, কিন্তু ভোট নিদিলে দুখ পাম বুলি মন্তব্য মন্ত্ৰী হাজৰিকাৰ। ময়ৰাবাৰীত এক প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি এই মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে। এই প্ৰচাৰ সভাতে কংগ্ৰেছ আৰু এ আই ডি এফৰ শতাধিক নেতাকৰ্মীয়ে যোগ দিয়ে বিজেপিত। অনুষ্ঠানত উপস্থিত থাকে বিধায়ক ৰূপ শৰ্মা, সুৰেশ বৰাকে ধৰি বহু সংখ্যক বিজেপি নেতাকৰ্মী। আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ বিলাক পাইছেনে নাই? মহিলাবাৰীত প্ৰধানমন্ত্ৰী আৱাস যোজনা ঘৰ পাইছেনে নাই? এতিয়া বিজেপিয়ে আপোনালোকক দিছেনে নাই? এতিয়া এনেকুৱা কৰিলে নেকি নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হ'ল আৰু সংখ্যালঘু অঞ্চলৰ আমি ঘৰ বন্ধ কৰিলোঁ, এনেকুৱা হৈছে নেকি? কওক ৰাইজ, এনেকুৱা কৰিছে নেকি? কওক, এনেকুৱা আমি কেতিয়াও কৰা, এনেকুৱা আমি কেতিয়াও কৰিব দিয়া নাই, এনেকুৱা কেতিয়াও কৰিব নিদিওঁ। কিন্তু আকৌ কৈছোঁ, ভোট নিদিলেও আপোনালোকৰ কাম কৰিম, ভোট দিলে ফুৰ্তি পাম, মনটো ভাল লাগিব, ভোট নিদিব দিব নিদিব তাকে ভুলিছোঁ। ৰমজান মাহ চলি আছে, কিন্তু মই পবিত্ৰ ৰমজান মাহৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আপোনালোকৰ ভাল হওক, ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ। আনফালে ময়ৰাবাৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাত কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক মন্ত্ৰী পীযুষ হাজৰিকা। গৌৰৱ গগৈকো ক্ষুৰধাৰ সমালোচনা কৰে মন্ত্ৰী হাজৰিকাই। গৌৰৱ গগৈ এবাৰ নগাঁৱৰ পৰা যোৰহাটলৈ পলাই গ'ল। যোৰহাটত বেয়াকৈ হাৰিব গৌৰৱ গগৈ। দুটা বছৰে যিমান কৰিছোঁ, 50 বছৰেও কংগ্ৰেছে সংখ্যালঘু ৰাইজৰ উন্নয়ন কৰা নাই বুলি কটাক্ষ কৰিলে পীযুষ হাজৰিকাই। লাহৰি যাতে বিজেপিয়ে ভোট নাপায় তথাপিতো 60 কোটি টকা নফাৰিব ল'লোঁ, তথাপিতো মোৱামাৰীত 37 কোটি টকা চেংচন দিলোঁ, কাম শেষ কৰিলোঁ, 450 কোটি টকা দি আকৌ গৈছোঁ গোড়াখনীয়া ৰূপৰ বাবে কাম কৰোঁ। এই কাম কংগ্ৰেছে কৰা নাছিলে, এই কাম 60 বছৰ কংগ্ৰেছে কৰা নাছিলে, মাত্ৰ 7 বছৰত বিজেপিয়ে কৰিলে আৰু কৰিম, আপোনালোকৰ সহায় বিচাৰিম। আজি আপোনালোকে যোৱাবাৰ কাম ঘটিব, যোৱাবাৰ আপোনালোকে কংগ্ৰেছক ভোট দিলে, অৱশ্যে আপোনালোকে যিজনক ভোট দিছিল এবাৰ যোৰহাটলৈ পলাই গুচি গ'ল। আপোনালোকে বৈদ্যুত বৰদলৈ ভোট দিয়া নাছিল, দিছিল নেকি? আপোনালোকৰ যোৱাবাৰ ক'ত আছিলে? ঢিক সমষ্টিত আছিলে, যাক ভোট দিছিলে তেওঁ যোৰহাটলৈ পলাই গ'ল, যোৰহাটত এবাৰ বৰ বেয়াকৈ হাৰিব। কাৰ কথা কৈছোঁ আপোনালোকে গম পাইছে, যোৱাবাৰ এম পি ইলেকশ্যনত আপোনালোকে যাক ভোট দিছিলে তেওঁ বৰ বেয়াকৈ এবাৰ যোৰহাটত হাৰিব। এতিয়া আপোনালোকক মই কথা এটা ক'ব খুজিছোঁ, যোৱাবাৰ যিগৰাকী সাংসদক আপোনালোকে ভোট দিছিল, সাংসদত গৈ গোড়াখনীয়া কথা তেখেতে সুধিছিল নেকি? কওক, গৌৰৱ গগৈ ডাঙৰীয়াক আপোনালোকে ভোট দিছিল, দিছিলনে নাই? যোৱাবাৰতো গৌৰৱ গগৈ ডাঙৰীয়াকে ভোট দিছিল, তেখেতে সংসদত গৈ গোড়াখনীয়া প্ৰতিৰোধৰ বাবে এদিন প্ৰশ্ন কৰিছিলনে? আপোনালোকৰ ৰাস্তা ভাল ভাল কৰিবলৈ এদিন প্ৰশ্ন কৰিছিল? নগাঁও সাংসদ প্ৰদ্যুৎ বৰদলৈ ডাঙৰীয়াই লাহৰি ঘাটৰ গোড়াখনীয়াৰ বাবে সংসদত এদিন প্ৰশ্ন কৰিছিলনে? তেওঁলোকে একো নকৰাকে তেওঁলোকক ভোট দিয়া অঞ্চলবিলাকত কোনে কাম কৰিলে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কাম কৰিলে, আৰু কাম কৰিলে অসমৰ প্ৰতিশ্ৰুতি।
পুনৰ ভূপেন বৰাক টার্গেট শাসকীয় পক্ষৰ মন্ত্ৰী বিধায়কৰ মুখ্যমন্ত্ৰীৰ পৰা আৰম্ভ কৰি বিজেপি নেতাকৰ্মীৰ টার্গেট হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকী ভূপেন বৰা বিজেপিলৈ অহাটো মোদী গ্যারান্টির দৰে বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ কংগ্ৰেছ মোৰ ঘৰৰ মানুহ যাক যেতিয়াই মন যায় আনিব পাৰো আকৌ এবাৰ কংগ্ৰেছৰ বুকু ফালি যোৱাকৈ খুচিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এতিয়াতো কেন্ডিডেট গৰাকীকো মই মাতিলে আনিব পাৰো তেনেকুৱাতো কোনো কথা নাই আজি নালাগে কিন্তু এইবিলাকতো মোৰ ঘৰৰ মানুহ গতিকে এইবিলাকত কোনো অসুবিধা নাই যাক যেতিয়া যেনেকে লাগে আনিলে হ'ল ভূপেন বৰা আহিবই ২৫ৰ আশে পাশে ভূপেন বৰাই বিজেপিত যোগ দিব এয়া হিমন্ত গ্যারান্টি তেওঁৰ যোগদানটো নিশ্চিত সেইটো আপোনালোকে কনফাৰ্ম কৰি থৈ দিয়ক খালি মই আগতে কৈছো যে ২৫ৰ আশে পাশে যোগদান কৰিম হিমন্ত বিশ্ব শৰ্মাৰ কথাত প্ৰথমে ভূপেন বৰাই আপত্তি কৰা নাছিল আপত্তি কৰিছে সংবাদ মাধ্যমৰ প্ৰশ্নত অতিষ্ঠ হৈহে এয়া মুখ্যমন্ত্ৰীৰ দাবী আজি মই কিমান দিনৰ পৰা যোগদান কৰিম বুলি কৈ আছো তেওঁটো না কোৱা নাছিল আপোনালোকে হুলস্থুল কৰাৰ পিছতে তেওঁ না কোৱা আৰম্ভ কৰিলে যোৱা সাত দিনৰ পৰা মই কৈ আছো সাত দিনটো মাতা নাই এই গোলাঘাট আৰু যোৰহাটত আপোনালোকে বহুত বেয়াকৈ ধৰাৰ কাৰণেহে তেওঁ কলে নহলেতো কোৱাই নাছিল বৃহস্পতিবাৰে শুনা গ'ল হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছক লৈ চৰম টিপ্পনী এয়া কেৱল মুখচুপতি বুলি ভাবিলে ভুল ভবা হ'ব চতুৰ মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ পূৰ্বেই শানিত কথাৰে ভাঙি দিলে বিৰোধী দলৰ ভেটি কথাৰে তছনছ কৰি দিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ ভাৱমূৰ্তি সকলো কংগ্ৰেছীয়ে বিজেপিত যোগ দিব ২৬ৰ পূৰ্বে বিৰোধী নোহোৱা হৈ যাব বুলি বিৰোধীৰ অস্তিত্বকে নস্যাত কৰি পেলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই লক্ষীমপুৰৰ কংগ্ৰেছৰ প্ৰাৰ্থীজন ভূপেন বৰা ডাঙৰীয়াৰ নিজৰ প্ৰাৰ্থী কিন্তু ভূপেন বৰা ডাঙৰীয়া বিজেপিত যোগদান কৰিব বুলি নিশ্চিত হোৱাৰ কাৰণে কংগ্ৰেছ দলৰ কোনো বিধায়কে ভূপেন বৰাৰ প্ৰাৰ্থীগৰাকীক সংগ নিদিলে এজনো MLA নগ'ল আৰু সেইবাবেই ভূপেন বৰাই বিজেপিত যোগদানৰ বাৰম্বাৰ দাবী তুলিছে মুখ্যমন্ত্ৰীয়ে মানে জানেই যে ভূপেন বৰাৰ মানুহ এওঁ কোনোবা দিনাখন বিজেপিতে আহি যাব গতিকে আমিনো গৈ কি কৰিম গতিকে ভূপেন বৰাটো একদম মোদী গ্যারেন্টি পিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্যক উফৰাবলৈ গৈ বাৰে বাৰে জুতপুত খাইছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই মুখ্যমন্ত্ৰীৰ যুক্তিক উফৰাবলৈ গৈ ভূপেন বৰাই দাবী তুলিছিল ২৬ৰ ৪ জুনত ভূপেন বৰাৰ ঠিকনা হ'ব জনতা ভৱন ২০২৬ৰ ৪ জুনৰ আগতে মই ৰাজ্যপালৰ ভৱনত শপত গ্ৰহণ কৰিম মুখ্যমন্ত্ৰীয়ে কৈছে মোৰ ঠিকনা বদলি হ'ব মই মুখ্যমন্ত্ৰীৰ ঠিকনা বদলাই দিম মোৰ ঠিকনা জনতা ভৱন হ'ব ভূপেন বৰাৰ মন্তব্যক চট পিচ বল বাউণ্ডেৰীলৈ কোবাই পঠিওৱাৰ দৰে মুখ্যমন্ত্ৰীয়ে কলে ভূপেন বৰাৰ যি হ'ব বিজেপিতহে হ'ব হ'ব পাৰে কিন্তু বিজেপিতে হ'ব আৰু যি হয় কংগ্ৰেছত নহয় যি হয় তেওঁৰ ভাগ্য বিজেপিতে আছে গতিকে তেওঁ হোৱাটোতো মই কাৰ ভাগ্যত কি লৈ আহিছে মইতো ক'ব নোৱাৰো কিন্তু মই এইটো পুৰা জানো যে তেওঁৰ ভাগ্য বিজেপিৰ লগত ভূপেন বৰা যিমানেই ছিৰিয়াছ নহওক কিয় বিজেপি নেতাৰ মতে ভূপেন বৰা এতিয়া সৰ্বশ্ৰেষ্ঠ কমেডিয়ান কেতিয়াবা তেখেতে কয় মই সন্যাস ল'ম কেতিয়াবা কয় তেখেতে ভকত ৰূপত যাম কালি তেখেতে কৈছে মই নিৰ্বাচন ৪টা নিৰ্বাচন মোৰ চকুৰ আগত হ'ল মই নেখেলিলোঁ আজি তেওঁ কৈছে মুখ্যমন্ত্ৰীৰ সপোন আচলতে ভূপেন বৰা এজন ডাঙৰ কমেডিয়ান নাম্বাৰ ১ কমেডিয়ান ইফালে ভূপেন বৰাৰ মুখ্যমন্ত্ৰী হোৱাৰ সপোনক মুংগেৰীলালৰ হাছিন স্বপ্না আখ্যা সাংসদ দিলীপ শইকীয়াৰ ভূপেন বৰা মুখ্যমন্ত্ৰী হ'ব মুংগেৰীলাল কি হাছিন স্বপ্না আমি শুনি আছোঁ মন্ত্ৰী পীয়ূষ হাজৰিকায়ো কলে মই ভাবো তেখেত দিশপুৰলৈ নাযাব তেখেত জাগে তেজপুৰলৈ যাব তেওঁৰ অলিক কল্পনা তেওঁ মুংগেৰীলালে হ'ব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত য'তে হয় তাতে ইলেকশ্যন খেলিব মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত তেখেত অতি কমেও ১ৰ পৰা ১.৫ লাখ ভোটৰ ব্যৱধানত হাৰিব গতিকে তেওঁলোকৰ অলিক কল্পনা তেওঁলোকৰ মুংগেৰীলালৰ হচিন স্বপ্না তেওঁলোক ৰাইজৰ মাজত নাই নিজৰ দলটোৰ ওপৰত কণ্ট্ৰল নাই অসমৰ মানুহক কেনেকৈ কণ্ট্ৰল কৰিব মন্ত্ৰী ৰণোজ পেগুৱে কলে ভূপেন বৰাই নিজৰ আগলৈ বা পিছলৈ চালেই হ'ল ২৬ত মুখ্যমন্ত্ৰী নহয় ভূপেন বৰাৰ শেষ সলনি হ'ব ঠিকনা তেওঁ অকণমান তলফাললৈ চোৱা উচিত আৰু পিছফাললৈ চোৱা উচিত পিছফাললৈ যদি চাই তেতিয়া দেখা পাব হয় হয় মানুহ কংগ্ৰেছ দল ত্যাগ কৰি ভাৰতীয় জনতা পাৰ্টীত যোগ কৰিছে উপসভাপতি ৰাজু চাহুৱেও পদত্যাগ কৰিলে গতিকে ঠিকনা ভূপেন বৰাৰহে সলনি হ'ব আমাৰ ঠিকনা কাৰো সলনি নহয় নিউজ ডেস্ক ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট
নির্বাচনের দিন চমু চাপি অহার লগে রাজ্য তীব্রতর হয়েছে ইজন প্রার্থীয় সিজন প্রার্থীক আক্রমণ করা বা প্রতি আক্রমণ করা ঘটনা। শাসকীয় বিজেপিয়ে ভূপেন বরার তীক্ষ্ণ বাক্যবাণী থকা সরকা করার পিছত এবার আজমলেও কটাক্ষ করে ভূপেন বরাক। আনহাতে ধুবুরী সমষ্টির প্রার্থী রকিবুল হুসেনকো তীব্র সমালোচনা করে আজমলে। রাজ্যত আরম্ভ হয়ে গেছে নির্বাচনী ধামখুমিয়া, পিছে এতিয়াও সমষ্টিত প্রচার অভিযান আরম্ভ করা নাই আজমলে। গুৱাহাটীৰ পৰাই আজমলে দিছে বিপক্ষ ক্ৰণৰ হুংকাৰ। ধুবুৰীত হাৰিব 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 ইনশাআল্লাহ 10% নাই 100% হাৰিব ৰকিবুল হুছেইন ছাৰ, মতলব তেখেত ৰিজাইন কৰিব লাগিব পলিটিক্সৰ পৰা। যদি পলিটিক্সৰ পৰা ৰিজাইন কৰে আকৌ একবাৰ যোগদান কৰিব লাগিব কংগ্ৰেছত আহি, তাৰপিছতহে হ'ব পাৰিব। তাৰপিছত 26ত কি হয় কৃষ্ণে দেখায়, চিএমে 100% বিচাৰি আছে। তাৰপিছতো মই কৈছো গোটেই কংগ্ৰেছ মিলি, গোটেই চিএম মিলি, চিএমৰ পাৰ্টি মিলি, বিজেপি মিলি ইনশাআল্লাহ আজমলক ধুবুৰীত পৰাজিত কৰিব নোৱাৰিব। আমি জিকিম, এইটো আমাৰ ছিট। আৰু এইবাৰ নহয় ইনশাআল্লাহ আমি অহাবাৰো জিকিম, কমচে কম 5-6 লাখ ভোটে আমি জিকিম এটা আমাৰ আন্দাজ আছে। প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাক ইতিমধ্যে শাসকীয় দলে তীক্ষ্ণ আক্রমণে থকা সরকা করেছে। এইবার আজমলেও কলে ভূপেন বরা হারিব, হারি হারি সন্যাস লব লাগিব ভূপেন বরাই। হারিবই 100% হারিব, মতলব পদত্যাগ করব লাগিব, সন্ন্যাস লব লাগিব পলিটিক্স পৰা। 26ত গই কেনকা চিফ মিনিষ্টার হয়ে যাব, পসিবিলিটি আছে নাকি? পলিটিক্সের দিন না থাকে, ই কইছে মই চিফ মিনিষ্টার হয়ে দেখাম, দেখাও ভাই। এতিয়া তার উপর ইমান ডাঙর ডাঙর মাত মাতিছে, হি নিজের দায়িত্ব লই রিজাইন করিব লাগে। যদি 26ত চিফ মিনিষ্টার হওয়ার আশা আছে, সপন দেখি আছে, কইবি গরিব সপ্তাহ দেখ দেখ। বারে বারে সভা সমিতিত মুখ্যমন্ত্রী খিলঞ্জিয়াক লৈ করা মন্তব্যরও প্রতিক্রিয়া ব্যক্ত করেছে বদরুদ্দিন আজমলে। মুখ্যমন্ত্রীক সমালোচনা করে আজমলের মন্তব্য, খিলঞ্জিয়া কথা বারে বারে আনি মুখ্যমন্ত্রী নির্বাচনী বিধি উলঙ্ঘা করেছে। মুসলমানের ভোট নালাগে কলেও কিনিব মুখ্যমন্ত্রী। খিলঞ্জিয়া এটা বিষয় নয় যেটা লই সিএমএ ধামালি করব লাগে, এটা একটা সিরিয়াস বিষয় যেটা আজিলেকে সুপ্রিম কোর্টে ফয়সলা দিব পারা নাই। খিলঞ্জিয়া ডিফিনিশনটো ক্লিয়ার হওয়া নাই এইটো টাইমত। আর দ্বিতীয় কথা, তৃতীয় কথা, যে মডেল কোড অফ কন্ডাক্ট লাগার পিছত সিএমএ এই ভাষ্য দিতেছে আমার মুসলমানের ভোট না লাগে, সাফ কইছে। মই যেতিয়া ধুবুরী গোয়ালপাড়া যাও মোর মনটা বেয়া হয়ে যায়, মেডিকেল কলেজত যেতিয়া যাও আজমলের লড়া ছোড়ি 1 নম্বর লাইনে বই আছে, মোর মনটা বেয়া লাগে। কি মুখে মুসলমানের ভোটটা খুঁজিব, পয়সা দিয়ে কিনিব, গরিব মানুষ পয়সা দিয়ে বিক্রি হয়ে যাব। আনফালে নির্বাচনী সভাত রকিবুল হুসেইনে আজমলক বুড়া বাঘ বলে কৈছিল। আজমলে পূর্বতে চুপতি মারি কৈছিল বুড়া হলেও বাঘ বাঘেই, রকিবুলক এইবার বাঘে খোয়া দেখাব। পিছে এইবার আজমলে চুপতির মেজাজত রকিবুলক কলে, মই এতিয়াও সিমান বুড়া হওয়া নাই, এতিয়াও বিয়া পাতিব পৰা হৈ আছো। রকিবুল হুসেইন সাহেবে কৈছে আপনি বুড়া বাঘ, হেইটো মই রিপ্লাই দিছো, মই তো কোৱা নাই, মই কি প্রয়োজন আছে, মই ইমান তো বুড়া হওয়া নাই। আজিও আলহামদুলিল্লাহ মই বিয়াটা বি শাদি করিব পারো, সিএমএ না করিলেও করিব পারো, ইমান শক্তি আছে আলহামদুলিল্লাহ। হিরক জ্যোতি মালাকার, নিউজ 18, অসম নর্থ ইস্ট।